Headlines Aag Bhorhai Se Royal Global University Porhiba Akham Bahiba Akham Boxer Lovlina Borgohain Paris Obhijan Arambha As a Paris or Boxing Ring at Namibo Lovlina Middleweight Totha 75 kilogram Khakhar Pre-quarter final at Khelibo Lovlina Norway Suniva Hofstede or Birudhe As a Lovlinar Khel রহস্য ফাদিল হল মঙ্গলদৈ কৃষ্ণমণি ডেকার হত্যাকাণ্ডর আত্মহত্যা করা সিন্তুমণি নাথে হত্যা করেছিল কৃষ্ণমণি ডেকাক আরক্ষীয়ে সোধাপোছা করেছে কৃষ্ণমণি ডেকার আন এজন যুববন্ধুক সিন্তুমণি নাথে মঙ্গলদৈ নিকটবর্তী পকা বাঙি পাড়াত থকা বাইকর ঘরলে নি নিশা হত্যা করেছিল কৃষ্ণমণি ডেকাক পুনৰ এআইডিএফৰ সভাপতি পদতে থাকিল বদৰুদ্দিন আজমল দলীয় নেতাকৰ্মী হেসাত পুনৰ সভাপতি পদত আজমল লোকসভা নিৰ্বাচনৰ ব্যৰ্থতাৰ দায়িত্ব স্বীকাৰ কৰি পদ এৰিছিল আজমলে এসপ্তাহৰ ভিতৰত গঠন হ'ব নতুন কেন্দ্ৰীয় কমিটি বিধায়ক সিৰাজউদ্দিন আজমলৰ ঘৰত ৰুদ্ধদ্বাৰ বৈঠক কেৰেলাৰ ৱাইনাডৰ ভূমিস্খলনত মৃতকৰ সংখ্যা বৃদ্ধি এই পৰ্যন্ত 120 জনৰো অধিক লোকৰ মৃতদেহ উদ্ধাৰ এতিয়াও অব্যাহত উদ্ধাৰ অভিযান কেৰেলাত সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা আজি পৰ্যন্ত কেৰেলাত দুদিনীয়া শোক দিৱস কেৰেলাত অৰ্ধনমিত হৈ আছে ৰাষ্ট্ৰীয় পতাকা টি-20 শৃংখলাত শ্ৰীলংকা ক্লিন সুইপ টিম ইণ্ডিয়াৰ শেষৰখন টি-20 সুপাৰ অভাৰত জয়ী হয় টিম ইণ্ডিয়া শ্বাকৰুদ্ধকৰ খেলখনত সুপাৰ অভাৰত 2 ৰাণত জয়ী হয় টিম ইণ্ডিয়া খেলখনত ৰিয়ান পৰাগৰ 18 বলত 26 ৰাণৰ এটা গুৰুত্বপূৰ্ণ ইনিংছ সূৰ্য কুমাৰ যাদৱলৈ শৃংখলাৰ শ্ৰেষ্ঠ খেলুৱৈৰ সন্মান অবহেষত অসমৰ বাহন মেঘালয়ৰ প্ৰৱেশত আঁতৰিল বাধা মেঘালয়ৰ নংপুত অসম মেঘালয়ৰ 28টা চালক টুৰিষ্ট সন্থাৰ বৈঠকত ওলাল সমাধান পুত্ৰ অসমৰ ব্যক্তিগত আৰু বাণিজ্যিক বাহন লৈ যাব পাৰিব মেঘালয়ৰ সকলো ঠাইলৈ খাচী টেক্সি সন্থাই প্ৰত্যাহাৰ কৰিলে পূৰ্বে উত্থাপিত দাবী 12 আগষ্টৰ ভিতৰত মন্ত্ৰীসভাৰ সম্প্ৰসাৰণৰ সম্ভাৱনা নতুন মন্ত্ৰীসভাক লৈ ব্যাপক জল্পনা কল্পনা মন্ত্ৰীসভাত অন্তৰ্ভুক্ত হ'ব পাৰে বিশ্বজিৎ দৈমাৰী কৃষ্ণেন্দু পাল সুশান্ত বুঢ়াগোহাঁই আৰু পল্লৱ লোচন দাস মন্ত্ৰীত্ব কৰ্তন হ'ব পাৰে চন্দ্ৰমোহন পাটোৱাৰী যোগেন মোহন নন্দিতা গাৰ্লুছাৰ সুদীৰ্ঘ 20 বছৰীয়া আইনী প্ৰক্ৰিয়াৰ অন্তত 6000 কেজি গাঞ্জা সৰবৰাহ গোচৰত দোষমুক্ত হ'ল কুখ্যাত অপৰাধী পাখি মিয়া আদালতত লজ্জাজনকভাৱে তথ্য প্ৰমাণত প্ৰত্য প্ৰমাণ দাখিলত ব্যৰ্থ ৰাজস্বৰাংচোৱা বিভাগ শদিয়াৰ ছাত্ৰ অপহৰণ কাণ্ডত জড়িত অৰুণাচলৰ 2 অপহৰণকাৰী গ্ৰেপ্তাৰ অপহৃত 12 বছৰীয়া ৰোহিত বাহাদুৰে ছাত্ৰীৰ সন্ধানত অৰুণাচলৰ জংঘলত আৰক্ষীৰ অভিযোগত আৰক্ষীৰ সহযোগত গোৰ্খা ছাত্ৰ সন্থাৰ অভিযান 22 জুলাইত অপহৰণ কৰা ছাত্ৰজনৰ মুক্তিপণৰ বাবদ অপহৰণকাৰীয়ে দাবী কৰিছিল 25 লাখ টকা হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম